ৱাহিদাজ ব্লগলৈ আপোনালোকে সকলোকে স্বাগতম জানাইছোঁ। নতুন এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোকে ভালে আছে। ৰাতিপুৱা উঠি পেলাই এয়া এতিয়া 8টা বাজিছে আৰু এইখিনি গোটেইখিনি ৰুটি বনাই ল'লোঁ বহুতখিনি, কাৰণ দুজন আহিব আমাৰ ঘৰৰ ৰুমটো কাম কৰি আছে যে তেওঁলোকো আহিব, সেইকাৰণে চবলৈকে একেলগে সব ৰুটিকে বনাই দিলোঁ। আৰু এইফালে চিলাই পটল আলু চব্জি বনালে আৰু কেৰাহীখন যে তুলি দিছে, এখন কেৰাহী সেইখনতে চিলাই নিমপাত ভাজিব। আৰু মই ভাবিছোঁ ৰুটিৰ লগত কোনোবাই ভাজি নাখায়, সেইকাৰণে ভাবিলোঁ মই চুজি হালোৱা অকণো বনাই দিওঁ, কাৰণ চুজি হালোৱাৰ লগত ৰুটি খাই খুবেই ভাল লাগে, মই খুব ভাল পাওঁ খাবলৈ। সেইকাৰণে আজি ভাবিলোঁ ৰাতিপুৱাৰ নাস্তাখিনি, জলপানখিনি মানে ৰাতিপুৱা জলপান চুজি হালোৱা খাম। আৰু চবেই হয়তো নাখাব পাৰে, মায়ে নাখাব হালোৱা দি, মায়ে চব্জি দি খাব, পটল আলু চব্জি আৰু এনেকৈ চুজি ৰুটি সেইখিনি বনালোঁ ৰাতিপুৱা। এতিয়া 8টা বাজিলে, গোটেইখিনি হৈ গ'ল কাৰণ মায়ে এতিয়া খাবই। আৰু চিলাই এফালে কিচমিচৰ পেকেটটো আছিলে, সেইটো তাই ধুনীয়াকৈ টেমাত ভৰাই। ৰণ খোৱাপা উঠিলা? ৰণক এতিয়া খোৱাপা উঠিছে কাৰণ আজিকালি ডাঙৰ হৈছে যে নিজে নিজে খোৱাপা উঠি নিজে নিজে বাথৰুম গ'ল, হাত ধুলে, হাত ধুই এতিয়া ব্ৰাছ কৰিব লৈছে। ৰণক চবকে গুড মৰ্ণিং দি দিয়া। গুড মৰ্ণিং গোলাঘাট, ৱেলকাম টু ৱাইডাৰ্ছ গ্ৰুপ। কালি আছিলে চিনেমা চাই আছিলে, এখন কি আছিলে, মুন্না ভাই লাগে ৰাহ মুন্না ভাই চাই আছিলা, আৰু লাগে ৰাহ মুন্না ভাই চাই পেলাই মানে চিনেমাখনৰ মাজতে আছে, আজি এইটো ডাইলগটো কৈছে। আৰু এফালে মুৰ্গী কাটি আছোঁ কাৰণ ঘৰৰে মুৰ্গী হয়, পানী অকণ লৈ লৈছোঁ কাৰণ বৰতান পাখিবোৰ এৰি ওলাই মানে উৰি উৰি যায়গৈ সৰু সৰু পাখিবোৰ, আৰু যিহেতু ঘৰৰে মুৰ্গী খাব মন নাযায় কিন্তু উপায় নাই, এই মুৰ্গীটো মানে ঘৰত নাথাকে বাহিৰতে থাকে, সেইকাৰণে কাটিবলগীয়া হ'ল। আৰু এইফালে হৈছে আমাৰ ৰুমৰ কাম, ৰুমটোৰ কাম কৰি আছে, অৱস্থা নাই ঘৰ দুৱাৰ, আৰু বৰষুণ পৰি আছে জানেনে, বিশেষকৈ ওপৰতে যেনে তেনে টিং এচটা লৈ পেলাই এয়া কি কৈছ, মোৰ ভিডিঅ' চাই আছ, তোমাৰ ভিডিঅ'। এতিয়া বাজিলে 12টা আৰু মই মুৰ্গী মাংসখিনি বনাব লৈছোঁ, যিহেতু বেছি সময় নালাগে ন, আৰু অকণমান থৈ দিছোঁ, অকণমান থৈ দিছোঁ পাছত এদিন বনাম বুলি এইখিনি উলিয়াই লৈছোঁ এতিয়া বনাবলৈ। পিঁয়াজ চিয়াজ কাটি ৰেডি কৰি ল'লোঁ, এতিয়া বনাওঁ ভাবিছোঁ, আৰু আপোনালোকৰ লগত তেনেকৈ কথাই পতা নাই, ভাবিলোঁ অকণমান কথাও পাতোঁ, কিন্তু প্ৰথমে বনাই লওঁ তাৰপিছত কথা পাতি আছোঁ। বেছ চিম্পুলকৈ বনাওঁ, আজি ৰেচিপি নিদিওঁ আপোনালোকৰ লগত, ভাবিছোঁ ব্লগ দিম, আৰু খৰ খৰ শব্দ উঠিবও পাৰে কাৰণ পানী উঠাই আছোঁ, কাৰণ কাৰেণ্টটোৰ মানে কোনো ভৰসা নাইকিয়া হৈছে, গুচি যায় কাৰেণ্টটো কাৰণ বতৰটো বেয়া যে, সেইকাৰণে তেনেকুৱা প্ৰব্লেম এটা হৈ আছে। সেইকাৰণে ভাবিলোঁ মই ৰেচিপি এটাকে নিদিওঁ আজি, এনেই ব্লগ হিচাপেই দিওঁ, কাৰণ মুৰ্গীৰ ৰেচিপি বহুত আগতে দিও থৈছোঁ, যিহেতু আজিও তেনেকৈ শুকানকৈ বনাম, ধুনীয়াকৈ ঘৰত আমি যেনেকৈ বনাওঁ আগতে আপোনালোকক যেনেকৈ দি থৈছোঁ ৰেচিপি তেনেকৈ বনাম, এনেকৈ বনাই লওঁ পটাপট, যিহেতু এতিয়া 12টা বাজি গ'ল। পিঁয়াজখিনি ৰঙা হৈছে অলপ, আৰু এইফালে চিলাই পিচি আছে মানে অকণমান গৰম কৰি আছে ইলাচি কেইটামান, এতিয়া চিলাত মই কৈ আছোঁ মানে এইখিনি ইলাচিকেইটা ভাজি থাক, আৰু তাই কি কৰিছে একদম ল'ৰাই ভাজি আছে ভাজি আছে ভাজি আছে, লাগিলে এইখিনি ক'লা হৈ ক'লা হৈ যাওক, পূৰা ভাজি থাকিব, অঁ ক'লা হৈছিলে, মই ক'লোঁ মাজতে বোলো হ'ব হ'ব হ'ব, আৰু নেপিয়াজি ইমানতে হ'ব, দিনটোকে সেইকেইটা ক'লা হৈ গ'লেও ভাজিয়ে থাকিব ভাজিয়ে থাকিব। এতিয়া মোৰ পিঁয়াজখিনি ৰঙা হৈছে, এতিয়া ইয়াত মই মছলাখিনি পেষ্ট কৰি থৈছোঁ গোটেইখিনি, আৰু ইয়াতে দি দিওঁ এতিয়া। এইখিনি আৰু আৰু অকণমান গুড়ি কৰিব লাগিব, আৰু অকণমান গুড়ি কৰিলে হৈ যাব, একে বেছি একে পাউডাৰো কৰি নিদিওঁ, বেছি পাউডাৰ কৰিলেও বেয়া লাগে, অকণমান আৰু অকণমান এবাৰ কৰি দিম আৰু হৈ যাব, এবাৰ মিচিটো ঘূৰাই দিলে এনেকৈ ৰেডি কৰিয়ে থওঁ প্ৰায় মই, এনেকৈ ৰেডি কৰি থ'লে ভাল সহজ হয়, আকৌ খুন্দি থাকিব লাগে নহ'লে, বুজিছেনে, ইমানটোৱে কৰিম আৰু ইয়াতকৈ গুড়ি নকৰোঁ আৰু, ইমানটোতে হৈ যাব। এতিয়া এইখিনি মা তাত ধুনীয়াকৈ ভৰাই থৈ দিম, আৰু এতিয়া মই মছলাখিনি দিয়া 4-5 মিনিট হৈ গ'ল, এতিয়া দেখিছেনে এইখিনি ধুনীয়াকৈ উতলটো আহিছে, আৰু এইখিনি এতিয়া ধুনীয়াকৈ অকণমান লৰাই দিওঁ, এইখিনি এতিয়া মই বেছিকৈ শুকুৱাই নিদিওঁ কাৰণ মই এইখিনি গ্ৰেভিতে ধুনীয়াকৈ গোটেই মাংসখিনি ধুনীয়াকৈ ভাজি দিওঁ ল'ম ইয়াতে।
ধুনীয়াকৈ ধুই মেলি থোৱা গোটেইখিনি দি ল'লোঁ। এতিয়া ধুনীয়াকৈ এবাৰ একদম উলটাই পুলটাই দিম যাতে গোটেইখিনি সোমাই যায় মছলাখিনি। আৰু এইখিনিত পানী চানী নিদিওঁ, এইফালৰ পৰা চিলাই মোক চিঞৰি আছে, আজি চিঞৰকণ বনাবা বৌ, আজি চিঞৰকণ বনাবা। মই কওঁ তই শিকচোন, তই বনা, নাই ইণ্টাৰেষ্ট নিদিয়ে বাৰু তাই, মোক কৈছে ফুটনি মাৰিছে জালো নেজাল এতিয়া মই থকা চিন্তা নাই হোৱা। শুনা কথাটো কিন্তু আজিলৈকে মই শুনা নাই কিমান দূৰ হ'ল। আঙুলি হেনে ইমান ধুনীয়া চিঞৰি বনাইছে, আঙুলি হেনে একদম টেষ্টি আঙুলি চুপি খাইছে, আঙুলি নাখায় এনেও চিঞৰ চিম চামুচ দিয়ে খায়। এবাৰ বাতি চুচিছে তাৰপৰা ভাব কিমানটো সঁচা কিমানটো সঁচা। এনে কোনোদিন চিঞৰ অকণ হালোৱা অকণ মোক কৈ থাকিব, অ' হালোৱা অকণ বনাব মন খাব মন গৈছে, অ' হালোৱা অকণ খাব মন গৈছে, বোলো যা বনাগে তুমি বনোৱাগে চোন যা, তেনেকুৱা কোনোদিন নিজে নবনাই তেনেকুৱা। আৰে তাই বনাব মই দেখাম আপোনালোকক আজি তাই কেনেকৈ বনায়, আপোনালোকক লাইভ দেখাব চাই শিকিম। ময়ো মানে এক্সাইটেড হৈ আছোঁ, তাই আজি চিঞৰি বনাব আৰু মই খাম। আৰু এইখিনি এতিয়া পাঁচ মিনিট হৈ গ'ল, মই পানী নাই দিয়া আৰু ইয়াত, এইখিনি আকৌ এবাৰ লৰাই লওঁ। এইখিনি এতিয়া এনেদৰে লৰাই লৰাই ভাজি থাকিম, ইয়াত পানী নিদিওঁ আৰু কাৰণ এইখিনি পানীয়ে হৈ যাব। মই সৰু আলু দুটা দিম বাৰু ইয়াত। আমাৰ ঘৰটো চাওক কিমান লেতেৰা হৈ আছে, আৰু চিলাই এতিয়া ঝাৰু দি আছে বাৰু ইয়াত দিছে এইবোৰ, মই অকণমান এইখিনিতে গোটাই থৈছিলোঁ, এইখিনি খোজকাঢ়িব নোৱাৰি কাৰণে চপাই গোটাই অলপ থৈছোঁৱেই। আৰু ইমানখিনি কাম আজি হৈ গ'ল কাৰণ এদিন কৈছে যদি কেইবাদিনো কৰিব পৰা নাই ন বৰষুণৰ কাৰণে, কাৰণে ওপৰতে এখিনি টিং দি লৈছিলে যে এতিয়া এইখন বেৰ প্লাষ্টাৰ কৰি হৈ গ'ল। তাৰপিছত এখন আছে, সিখন আছে, সিফালৰখন আছে, আৰু এইফালেতো আছে মেৰামতি কাম, একে চলি আছে লাহে লাহে। চিলা মোৰ গৰম হৈ গৈছে, গোটেই ঘৰবোৰ অৱস্থা নাইকিয়া হৈছে, আৰু অলপ কাম বাকী আছে, আৰু কাম বহুত বাকী আছে, এইখিনিয়ে নহয়। আৰু মায়েও কিবা কিবি কাম উলিয়াই আছে, মায়ে বাথৰুমটোত টাইলছ লগোৱা নাছিলে, টাইলছ লগাব আৰু ঢেৰ যিহেতু কাম ঘৰৰ ভিতৰত নহয় জানো, ঘৰৰ ভিতৰত হ'লে বহুত কাম ওলায়, আৰু এটা ৰুমত কিবা এটা কাম কৰিলে গোটেই ঘৰবোৰ লেতেৰা হয় কাৰণে চিলাই একদম গালি পাৰি পাৰি কৰি আছে পুৰা। আৰু এতিয়া বহুত দিনলৈকে চাগে এনেকৈ এনেকৈ কৰিয়ে থাকিব আৰু, কাৰণ ডেইলিটো কাম নহয় ন, এদিন হ'লে আকৌ এদিন নহয়, এদিন হ'লে আকৌ দুদিন হ'লে নহয়, তেনেকুৱা হয় কামবোৰ, কেনেকৈ চলি আছে। মোৰ মুৰ্গী তৰকাৰীখিনি ৰেডি হৈ গ'ল, মায়ে ভাত খাই আছে কিন্তু আমি খোৱা নাই, ভাবিলোঁ চিলাই গোটেই ঘৰ ৰুমকেইটা সাৰি মেলি লওক, তাৰপাছত একেলগে ভাত খাই দিম আৰু। মই বাৰু দেখাম আপোনালোকক মুৰ্গী তৰকাৰীখন কেনেকুৱা হ'ল, কাৰণ মাক দি ল'লোঁ আৰু, মায়ে খাই লওক তাৰপাছতহে দেখাম আপোনালোকক, গতিকে আমি এতিয়া খাব ল'ম, খাবলৈ আপোনালোকক দেখাম বাৰু। আৰু এইখিনি মোৰ মুৰ্গীৰ তৰকাৰীখিনি ৰেডি হৈ গ'ল, আপোনালোকক দেখুৱাই নাই নহয়, এতিয়াহে দেখাইছোঁ। আৰু ৰৌনকে গোটেই এটা এডোখৰ খাবা, আৰু তুমি ওচৰ চপাই লৈছা যে এডোখৰে খাবা, যদি এনেকৈ খাবা কোৱা আৰু বা। আপোনালোকে ভাত খাই আছে দেই, খাই হৈ গ'ল, মই ওচৰতে ভিডিঅ' কৰিব থাকি গ'লগৈ, অঁ ভিডিঅ' কৰিব থাকি গ'ল, আৰু এতিয়া মই ভিডিঅ'টো কৰিলোঁ অকণমান, সি কৈছে আম্মা মোক খাই হৈ গ'ল, তুমি ভিডিঅ'টো নকৰিলা, সেইকাৰণে কৰি দিছোঁ। আৰু এইফালে চিলাই ভাত খাইছে। আমাৰ ৰৌনকে অকণমানি কাগজৰ টুকুৰা এটা পালে, আৰু টুকুৰাটো দি এতিয়া চিং চেং বনাইছে, চাওঁ ন অকণ দেখাই দিছোঁ চবকে চিং চেঙক, চিং চেং এইটো কি হয়, এইটো চিৰক, চিৰক কালাৰ নাই কৰা, হিমাবাৰী কাকি আছা, চুলিখিনি বনাই আছা, এইফালে চিলাই ফুৰ্তি কৰি আছে, আৰু এনেকে মোবাইলৰ পৰা চাই চাই আঁকি আছে এতিয়া ৰৌলৈকে ড্ৰয়িং কৰি আছে যে চিং চেঙক দেখালো আপোনালোকে, এতিয়া হিমামাৰীক আঁকি আছে দেখাম বাৰু। আৰু চিলাই খুব ইণ্টাৰেষ্টিং কথা এটা ক'লে, ভাবিলে আপোনালোককো শুনাওঁ, কি কৈছা, আজি অত বছৰ পৰা চিং চেং চাই আছো, আজিলৈকে হিমামাৰী থিয় হোৱা নেদেখিলো, যোনদিনা আজি অত বছৰে চিং চেং চালে হিমামাৰীক আজিলৈকে খাৰা হোৱা নেদেখিলে, মানে হিমামাৰী ডাঙৰে নহয়, যেতিয়া ডাঙৰ হ'ল একেবাৰে ৰাজকুমাৰী হৈ গ'ল, ৰাজকুমাৰ যেতিয়া ডাঙৰ হ'ল ৰাজকুমাৰী হৈ গ'ল, বহুত হাঁহি।
আহিলো তাৰপিছত ভাবিলো আপোনালোকক কোনে খাওঁ জমনি বিয়া জমনি ৰৌনক ৰৌনকে মোক পাত্তা দিয়া নাই যোনে যি কওক মই তাক মাকিব লাগি আঁকিছে টেমুনা এটা উঠাই দে মাকে মাৰিলে টেমুনা এটা চিলাৰ কথা মতে ৰৌনকেও মূৰত টেমুনা এটা বনাই দিলে চিংচেঙৰ এইটো আৰু হিমাবাৰী কাকিলে বৰ ধুনীয়াকে আঁকিছে যে কালাৰ কৰিব চিংচেঙৰ মূৰৰ টেমুনাটো দেখি সঁচাকে হাঁহি উঠিছে ৰৌনকৰ কালাৰো কৰি আছে আৰু এইফালে নোহাৰা ফেমিলিও হৈ আছে গতিকে অকল আৰু কাক লিখিব আঁকিব আছে ৰৌনকোহাৰা হেৰি নোহাৰা আঁকিব আছে কিন্তু চব মুচি মুচি বেলেগ বেলেগতো আঁকিলে তাৰপাছত এতিয়া হেৰি নোহাৰাক আঁকি আছে কি কৰিছা জোতা জোতো ইয়াত নাই কেনেকৈ বনাইছা নিজে নিজে বনাইছা নিজে ভাবি বনাইছা আমাৰ ৰৌনকে প্ৰথমে কাঠ পেঞ্চিল দি নামটো লিখি ল'লে লিখি পেলাই কালাৰ কৰি দিছা ন বেটা মই বহি থকা নাই মাজে মাজে উঠি গৈ কিবা কিবি কৰি আছোঁ তাৰপাছত এবাৰ আহি ৰৌনকে কি কৰিছে চাই গৈছোঁ আপোনালোকক সেইকাৰণে দেখাব নহ'লে ৰৌনকে কালাৰ কৰি থকাখিনি হৈ গ'ল বাই চাবাছ ধুনীয়া হৈছে আজি আৰু দুদিন নে তিনিদিন আঁকিছিলা ন আৰু পাৰি গ'লা আৰু হ'ব নালাগে হ'ব সেইখিনি কালাৰ নকৰিলেও হ'ব এতিয়া কিমান কৰি থাকিবা কৰিবাই এয়া আমাৰ ৰৌনকৰ আজি নোহাৰা ফেমিলিটো আঁকি হৈ গ'ল ধুনীয়া হৈছে আৰু আপোনালোকে ক'ব কাৰণে প্ৰথম আঁকিছে নহয় আকৌ আঁকিলে প্ৰথম ভালকৈ আঁকিছোঁ হয় নেকি আগতে বেয়া বেয়াকৈ আঁকা ন অলপ আজি মন্দিৰ আঁকিছিলা নে কি সেইকাৰণে ভাল হৈছে ন আৰু নাম চাম লিখি দিছা আৰু চবৰ নামকেইটা কৈ দিয়াচোন এই বাপেকটো নাম চিনচেনে বাপেকটো নাম হয় হেৰি নোহাৰা সৌজনী নাম চিষ্টাৰ নাম হিমাবাৰী ব্ৰাদাৰৰ নাম হয় চিনচেং আৰু এইটো ডগীটোৰ নাম হয় চিৰো বাপৰ নাম হয় কিনিলে হব হব গতিকে আজি ভিডিঅটো দিনটো অকমান অলপ অলপকে আপোনালোকক দেখালো কি কৰিলো কি নাই কৰা এইটো সিটো গতিকে এতিয়া যাওঁ চাহ তাহ খাই মেলি লওঁগৈ আজি মছলাত মেগি চেগি বনোৱা নাই অলপ পানী দিছে বইল কৰে তেনেকুৱা নিচিনা কৰিছে ভজা নাই মানে তেলত গতিকে তেনেকৈ আমি খাই লওঁগৈ আৰু ভিডিঅ'টো আজি দিনটো অলপ অলপকৈ দেখালোঁ কেনেকুৱা লাগিলে জনাব নতুন আকৌ এটা ভিডিঅ'লৈ আহি আপোনালোকৰ মাজলৈ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব নতুন যদি কোনোবাই চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজি ভিডিঅ'টো ইমানটা সামৰিছোঁ ধন্যবাদ।